अच्छा रहने तो टीवी पे जाएगा ना, घर वाले देखेंगे, पूरा मानेंगे घर वाले कहाँ पे आए। শনিবাৰৰ নিশাটো চানিময় হৈ পৰিল গুৱাহাটী মহানগৰ। চানিক চাবলৈ অনুৰাগীৰ ভিৰ মহানগৰ। কোনোবাই যদি দোকান বন্ধ কৰি আহিছে, চানিনী চাব আহিছো, এই দোকান বন্ধ কৰি এক ঘণ্টা সময় ৰখি আছো ইয়াতে, ওচৰৰপৰা চাবলৈ বহুত হেঁপাহ আছে। কোনোবাই আকৌ ঘৰৰ পৰা মনে মনে ওলাই আহিছে চানিক চাবলৈ। এওঁলোকে এনেদৰে সাজি কাচি ওলাই আহিছে চানিলনিক এবাৰ কাষৰ পৰা চাবলৈ। পিছে মনত মনে মনে হেঁপাহ এটা পুহি ৰাখিছে সুবিধা পালে এবাৰ চুই চাবলৈ। ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ বাহিৰত সন্ধিয়াৰ পৰা ডেকা গাভৰুৰ এনেদৰে ভিৰ। পিছে চানিক চাবলৈ বুলি ৰৈ থকা এওঁলোকৰ সাংবাদিকৰ কেমেৰালৈ একো ভয়। মনত চানিলনিক কাষৰ পৰা চোৱাৰ হেঁপাহ, পুহি ৰখা এইসকল ডেকাৰ একো ভয়। ঘৰত গম পালে বোলে কথা বেয়া হ'ব। स्टार ही है, बचपन से देखते आ रहा है उसके शो। टीवी पे जाएगा, घर वाले देखेंगे। अच्छा रहने तो टीवी पे जाएगा ना, घर वाले देखेंगे, पूरा मानेंगे घर वाले कहाँ पे आए। अच्छा रहने तो घर वाले देखेंगे पूरा। एवं पत्नी ना जाने को सानी लियोनी को तथापि एवं सानिक सुवर मन अनफले को घर फाकी दी सानिक सबले उलाय हा बोली गम पाले कथा विषम हुआर भयत कंपमा एवं সেয়েহে লাজে ভয়ে কেমেৰাৰ আগত ক'লে এনেকৈ চানিলেনি কোন গম নাপায়, কিন্তু গম পালে অকণমান দিগদাৰ আৰু। চানি লিয়নি এসময়ত পৰ্ণ ষ্টাৰ চানি লিয়নি, আজি বলিউডৰ এগৰাকী প্ৰতিষ্ঠিত অভিনেত্ৰী। চানি লিয়নি ব্যস্ত আজি নিজৰ বৰ্তমানটোক লৈ। নৱপ্ৰজন্মৰ যুৱক যুৱতীৰ মাজত যথেষ্ট জনপ্ৰিয় এইগৰাকী চানি লিয়নিক আমন্ত্ৰণ কৰা হৈছিল গুৱাহাটী মহানগৰীলৈ। এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ প্ৰচাৰৰ বাবে মহানগৰলৈ আমন্ত্ৰণ জনোৱা হৈছিল এইগৰাকী চানি, আৰু লগে লগে সকলো ব্যস্ত হৈ পৰিল চানি লিয়নিক মহানগৰত এবাৰ চাবলৈ, সুবিধা পালে এবাৰ চুবলৈ। নিশা 11 বজালৈ কেতিয়া আহিব কেতিয়া আহিব বুলি এনেদৰে খাপ পিটি ৰৈ আছে এইসকল অনুৰাগী। নিশা প্ৰায় 11 বজাত নিৰ্দিষ্ট সময়ত উপস্থিত হ'ল চানি। গাড়ীৰ পৰা নামি আহিল চানি, লগে লগে অনুৰাগীৰ চিঞৰ। অনুৰাগীৰ মৰমত অভিভূত হৈ পৰিছে চানি। সকলোকে ধন্যবাদ জনাই ভিতৰলৈ সোমাই গ'ল অভিনেত্ৰী চানি লিয়নি। আৰু এনেদৰে ক্লাবৰ ভিতৰত ইটোৰ পিছত সিটো জনপ্ৰিয় গীত বজাই দুভাগ নিশালৈকে সকলোকে আপ্লুত কৰি চানি পুৱতি নিশা গ'ল গৈ হোটেল তাজ বিমানতালৈ। ব্যুৰ' ৰিপৰ্ট, অসম লাইভ 24।